মহাপুৰুষীয়া সংস্কৃতিৰ বৰ্ণিল সমাহাৰ নাহৰকটীয়াৰ ৰাঙলী পথাৰৰ ককা বাগ্মীবৰ নীলমণি ফুকন সমন্বয় ক্ষেত্ৰত নিশা গুৰুজনাৰ অমৰ সৃষ্টিয়ে অংকীয়া ভাওনা ৰুক্মিণীহৰণ নাটভাগী চাবলৈ এনেকৈয়ে নাটঘৰত ভিৰ কৰিলেগৈ অলেখ অজস্ৰ ভকত বৈষ্ণৱে। এয়া অসমীয়া কৃষ্টি সংস্কৃতিৰ পথাৰলৈ গুৰুজনাই আগবঢ়াই যোৱা অনবদ্য অৱদান ৰুক্মিণীহৰণ অংকীয়া ভাওনা। প্ৰতিগৰাকী শিল্পীৰ নিখুঁত অভিনয়ে মোহাচ্ছন্ন কৰি ৰাখিলে উপস্থিত ভকত বৈষ্ণৱক। এই অংকীয়া ভাওনাই চহকী কৰিছে আমাৰ সংস্কৃতি। গুৰুজনাই দি যোৱা এই অমূল্য অৱদান লৈয়ে আজি আমি জীয়াই আছোঁ। সেই অমূল্য অৱদানকেই আকৌ এবাৰ নৱপ্ৰজন্মৰ মাজত সুন্দৰ ৰূপত তুলি ধৰিলে এইসকল নিপুণ শিল্পীয়ে। আনহাতে নিশাৰ ভাগত ৰাঙলী পথাৰত অনুষ্ঠিত সাংস্কৃতিক অনুষ্ঠান জীপাল হৈ পৰিল ভক্তিৰসেৰে। হৰিনামৰ ধ্বনিত বুৰ গ'ল অলেখ অজস্ৰ ভকত বৈষ্ণৱ। কেমেৰা পাৰ্চন অমিত মোহন, আছিফ আৰু অৰ্জুনৰ সৈতে নাহৰকটীয়াৰ পৰা আব্দুল ৰাজাক, বিকাশ বৰুৱা, দেৱজিৎ গগৈৰ সহযোগত ভাস্কৰ জ্যোতি দাস, DY365।